আমনি কাণ্ডৰ পিছত হুজাইত চাঞ্চল্যকৰ ধৰ্ষণ কাণ্ড, কুখ্যাত লম্পটৰ হাতত ধৰ্ষিত তিনিগৰাকী নাৰী, নিচাযুক্ত ঔষধ মিহলি কুঁহিয়াৰৰ ৰস খুৱাই জঘন্য ধৰ্ষণ। ধৰ্ষণ কাণ্ডৰ পিছতে পলাতক লম্পট জাকিৰ হুছেইন। জঘন্য ধৰ্ষণ কাণ্ডক লৈ হুজাইৰ কপাহবাৰীত বিয়পিছে চাঞ্চল্য। প্ৰতিবেশীৰ হাততেই ধৰ্ষিত হল দুগৰাকী ছাত্ৰীৰ লগতে ফুৰিবলৈ অহা মামীয়েক। পূৰ্ব পৰিকল্পনা অনুসৰি কৌশলেৰে নিচাযুক্ত ঔষধ মিহলি কুঁহিয়াৰৰ ৰস খুৱাই প্ৰতিবেশী জাকিৰ হুছেইনে একে নিশাই বলাৎকাৰ কৰিলে তিনিগৰাকী নাৰীক। নিশা খুৱাই এইবিলাক নিচাক্ত হৈ মানে ঘৰত পৰি আছে। মই শুনা পাই লগে লগে আহিছোঁ, আহি পেলাই দেখিছোঁ তেনেকুৱা মানে ইহঁত মানে অচেতন হৈ পৰি আছে। পূৰ্ব পৰিকল্পিত আছিল জাকিৰ হুছেইনৰ সমগ্ৰ কাণ্ড। দিনৰ ভাগতেই ঘৰত অকলশৰে থকা তিনিগৰাকী মহিলাৰ হাতত ফ্ৰিজত থবলৈ দিছিল এবটল কুঁহিয়াৰৰ ৰস। নিশাৰ ভাগত লগতে নুমলীয়া কন্যাক লৈ পুনৰ ঘৰখনত উপস্থিত হল প্ৰতিবেশী জাকিৰ। নিজে নাখাই কন্যাকো খাবলৈ নিদি জোৰকৈ ছাত্ৰী দুগৰাকীৰ লগতে মামীয়েকক খাবলৈ বাধ্য কৰিলে কুঁহিয়াৰৰ ৰসখিনি। তাৰ পাছতেই কন্যাক লৈ ঘৰলৈ উভতি গল জাকিৰ হুছেইন। আনফালে কুঁহিয়াৰৰ ৰসৰ সৈতে মিহলাই দিয়া নিচাযুক্ত ঔষধৰ ক্ৰিয়াত ঘৰৰ দুৱাৰ নমৰাকৈয়ে ঢলি পৰিল তিনিগৰাকী মহিলা। দিনত জাকিৰ হুছেইন নামৰ ল'ৰাজন তেওঁলোকৰ ঘৰৰ ওচৰত আহিছে, আহি দিনত কুঁহিয়াৰৰ ৰস এটা বটলত দি পেলাই মানে ফ্ৰিজত থব দিছে, তেওঁলোকৰ ঘৰতে ফ্ৰিজত থব দিছে। থব দিছে যদি সন্ধিয়াৰ পিছত আকৌ সি আহিছে, পিছত এই ছোৱালী দুজনীক খোৱা খাবলৈ দিছে, বোলে সেইখিনি খাওক। গভীৰ নিশা ঘৰখনত প্ৰৱেশ কৰিলে জাকিৰ হুছেইনে। বলাৎকাৰৰ বাবে প্ৰথমে বাছি ল'লে বোৱাৰীগৰাকীক। সামান্যভাৱে চেতনা উভতাই পোৱা মহিলাগৰাকীয়ে নিজৰ চকুৰে দেখিলে লম্পট জাকিৰৰ কাণ্ড। বাধা দিয়াৰ চেষ্টা কৰা মহিলাগৰাকীক ছুৰীৰে হত্যা কৰাৰ ভাবুকি দি বলাৎকাৰ কৰিলে পিশাচটোৱে। মহিলাগৰাকীৰ লগতে বলাৎকাৰৰ বলি হোৱা আন এগৰাকী ছাত্ৰীয়ে দেখিছিল জাকিৰৰ মুখ। ছাত্ৰীগৰাকীকো বলাৎকাৰৰ পূৰ্বে ছুৰীৰে হত্যাৰ ভাবুকি দি মনে মনে থাকিবলৈ বাধ্য কৰিছিল পিশাচ জাকিৰ হুছেইনে। বেয়া কাম কৰিব লৈছে বোৱাৰীজনীৰ লগত, তখন বোৱাৰীজনী চকু এনেকৈ মেলিব পৰা নাই, এনেকুৱা অৱস্থা হৈছে। তাৰপিছত বোৱাৰীজনী এনেকুৱা চকু মেলি চাইছে, চাই পেলাই কৈছে তুমি এইবিলাক কি কৰি আছা, কওঁতে বোলে চাকু ওলাই দিছে, ওলাই পেলাই কৈছে একদম সোমাই দিম, কথা নকবি। পুৱাৰ ভাগত অৰ্ধ অচেতন অৱস্থাত ঘৰৰ ভিতৰত তিনিওকে পৰি থকা দেখি চুবুৰীয়াই সোধা পোছা কৰোঁতেহে পোহৰলৈ আহিল সকলো ঘটনা। আনহাতে এই জঘন্য কাণ্ডৰ কথা চুবুৰীয়াই গম পোৱা মাত্ৰকে ভাড়া মৰা গাড়ীখন লৈ পলায়ন কৰিলে জাকিৰ হুছেইনে। একে নিশাই তিনিগৰাকী নাৰীক বলাৎকাৰ কৰা জাকিৰ হুছেইনৰ বিৰুদ্ধে আছে ছবছৰ পুৰণি এটা ধৰ্ষণৰ গোচৰ। সেই গোচৰৰ বিচাৰ চলি থকাৰ মাজতেই এই পাশৱিক ঘটনা সংঘটিত কৰা জাকিৰৰ উচিত বিচাৰৰ পোষকতা কৰিলে পত্নীয়েও। মই নাৰী হিচাপে মই নিজে কৈছোঁ, যদি অপৰাধ কৰি থাকে তেনেহ'লে অপৰাধীৰ কিটো বিচাৰ হয়, ন্যায্য বিচাৰ পাব লাগে। মুৰাঝাৰ আৰক্ষীৰ হেমাহিৰ বাবেই জাকিৰ হুছেইনে পলায়ন কৰাৰ সুযোগ পোৱাৰ অভিযোগ তুলিলে স্থানীয় ৰাইজে। ৰাইজৰ প্ৰতিবাদৰ পাছত সম্প্ৰতি গা লৰিছে আৰক্ষীৰ। পলাতক জাকিৰ হুছেইনক কৰায়ত্ত কৰিবলৈ অভিযান আৰম্ভ কৰিছে আৰক্ষীয়ে। পিতৃ ছৌদি আৰৱত থকাৰ লগতে মাতৃ নলবাৰীলৈ যোৱাৰ সুযোগ লৈ দুগৰাকী নাবালিকাৰ লগতে ঘৰখনলৈ ফুৰিবলৈ অহা মামীয়েকক বলাৎকাৰ কৰা জাকিৰ হুছেইনক কঠোৰ শাস্তি দিয়াৰ দাবী জনাইছে স্থানীয় ৰাইজে। দবকাৰ পৰা আব্দুল হাকিম, নিউজ 18, অসম নৰ্থ ইষ্ট।